তোর ফটা লেকচার কইলো অকলে কোলা কিমান কাম কৰি গম পাইছো এটা কথা হল তোতাই গুঠাই দে গম পাইছো এ থসন হেবৰ কথা আসল কথা লিয়া হেল্লো জিতুল কি কৰিছা মই এনে আছো তুমি কি কৰিছা ময়ো এনে আছো ঘৰ কাম কৰিলো সুতা ধাৰিলো বাসন ধুলো এতিয়া অলপ এনে বিছনাতে বাগৰি আছো আৰু তুমি মোক কিমান ভাল পোৱা কি আজি ভাল পোৱা কথা কলা যে তুমি আজি পাঁচ বছৰ ৰিলেচনশ্বিপ আমাৰ গম পোৱা নাই তুমি আজি ভাল পোৱা কথা কিয় সুধিলা ঐ জিন্তু অ জিতুলে যে এতিয়ালৈকে আহি পোৱা নাই তা হৰাই দেৰিয়ে হয় নেকি কচোন কওক ফোনটা কৰ ৰ কৈছোঁ কৈছোঁ ফোন তুলি আছে কৰ ফোনটা ইমান দেৰি কৈছে সি নাইপোৱা জিন্তু বৰ আজি পাঁচটামান হাঁহ কৰিম দেই নে কি ক এই সেইবোৰ বাদ দে না মানে মোৰ থাক চলো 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 চলো